ভগৱন্তৰ ইচ্ছা অবিহনে একো নহয় ভগৱন্তই নিজে কৈছে আপোনাক মই আপুনি স্বযহো আপুনি পালো সম সকলে আপোনাক পাইছে আপুনি সংহাৰো আপোনাৰ মায়াৰ বলে যি হৈছে সকলো ভগৱন্তৰ কৃপাতে হৈছে ভগৱন্তৰ ইচ্ছাতে হৈছে গতিকে ক'ৰবাত কোনোবা ধ্বংস হৈছে কাৰোবাৰ ক'ৰবাত জন্ম হৈছে কাৰোবাৰ ক'ৰবাত মৃত্যু হৈছে কাৰোবাৰ লগত কাৰোবাৰ সাক্ষাৎ হৈছে সৎ সং হৈছে কাৰোবাৰ অসৎ সংগত অসৎ প্ৰবৃত্তি জাগ্ৰত হৈছে সকলো ঈশ্বৰ ইচ্ছাতে হৈ হয় সেয়া আমি সকলোৱে অনুভৱ কৰোঁ সেয়া ভগৱন্তৰ ইচ্ছা ভগৱন্তৰ কৰ্ম পৰিকল্পনা মতে হয় ধৰ্মই ভাগৱতৰ আৰম্ভণিতে এতিয়া পৰীক্ষিত কৈছিল যে জ্ঞানী বোলে দেও দুখ আত্মাই আত্মা ক উতৰ্কি পণ্ডিতে দুখে নানা দেৱতা কিবা এটা হৈ কিবা এটা হল তাৰ কাৰণে আমি কাক দোষী কৰিম কাক দায় দিম দায়ী পাতিম ৰেকান্ত ভকতভাৱে কহে হে ন্যায় মিলে সুখ দুখ আদি ঈশ্বৰৰ ইচ্ছাই আচলতে সেয়াই মূল কথা সকলো ঈশ্বৰ ইচ্ছাতে হয় ইয়াৰ ঈশ্বৰ ইচ্ছা অনুসৰি জাম্বৱন্তক লগ পালেগৈ শ্যামন্তক মণি উদ্ধাৰ কৰিবলৈ গৈ আৰু আমি সকলো সেইখিনি কথা ইতিমধ্যে শ্ৰৱণ কৰি আহিছোঁ ইয়াৰ পিছত এতিয়া পৰৱৰ্তী কাৰ্যসূচী আৰম্ভ হৈছে জাম্ববন্তীক লৈ ভগৱন্ত কৃষ্ণ দ্বাৰকালৈ ঘূৰি আহিছে চিন্তিত দ্বাৰকাবাসীক চকুত হাঁহি বিৰিঙাই ক্ৰীড়া কৃষ্ণই জাম্ববন্তীক লৈ তাৰকাত প্ৰৱেশ কৰিছে আঠাইশ দিন জাম্ব মন্ত্ৰৰ লগত যুদ্ধ কৰি যুদ্ধত জাম্ববন্তক পৰাজয় কৰি জাম্ববন্তৰ সেই প্ৰকৃত জ্ঞান চকু বিজ্ঞানৰ চকু বিজ্ঞানময় দৃষ্টি দিব্য দৃষ্টি উন্মোচন কৰি নিজৰ স্বৰূপ নিজৰ পৰিচয় দাঙি ধৰিলে জাবৱন্তই পৰিচয় পালে যে এয়া সাধাৰণ লোক নহয় এয়া প্ৰভু কৃষ্ণ এয়া মোৰ প্ৰভু ৰাম তেটা যুগৰ ৰাম দাপৰ যুগত কৃষ্ণ অৱতাৰ হৈ ইয়াৰ লীলাক্ৰমে মোৰ লগত যুদ্ধ কৰিছেহি এয়া স্বয়ং ৰামৰ বি কোনো হ'ব নোৱাৰে গতিকে আগেয়ে নিচিনিলো এবেষে জানিলো তেন্তে তুমি শ্ৰীৰাম অজ্ঞানিক মোক প্ৰভু সমীপ চৰণে কৰো প্ৰণাম গতিকে এনেধৰণে কৃষ্ণৰ চৰণত শৰণ লৈছে আৰু সমস্ত দুখ স্বীকাৰ কৰি জাম্ববন্তই কৃষ্ণৰ যেতিয়া শৰণাপন্ন হল তেতিয়া অনুশোচনা কৰিলে দিব্য দৃষ্টি যেতিয়া দৰ্শ দৃষ্টিৰে দৰ্শন পালে কৃষ্ণক ভগৱন্তক কৃষ্ণৰ পৰশত জাম্বৱন্ত ধন্য হল সেই আঠাইছ দিন কৃষ্ণৰ লগত কৰা যুদ্ধৰ যি শাৰীৰিক যন্ত্ৰণা সমস্ত নাইকিয়া হৈ গ'ল আৰু সেই জাম্ববন্তই নিজৰ ভাৱনাৰে চিন্তাৰে কৃষ্ণৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰি কৃষ্ণক প্ৰস্তাৱ দিলে যে হে প্ৰভু মোৰ এয়া কন্যা জাম্ববন্তী এই জাম্ববন্তীক আপোনাক গতালোঁ আপুনি জাম্ববন্তীক বিয়া কৰক বিয়া কৰক আৰু তাৰ লগতে মই এই শমন্তক মণিটো যৌতুক হিচাপে লগতে দিছোঁ কৃষ্ণ সন্তুষ্ট হ'ল জাম্ববন্তীক বিয়া কৰি লৈ আহিলে আহি দ্বাৰকা পালেহি আৰু পোৱাৰ পাছত সকলো আনন্দত উতলীয়া হ'ল সকলোৱে চকুৰ পানী মুচি দিলে আৰু দ্বাৰকাবাসী উগ্ৰখেন দৈৱকী বসুদেৱ সকলো আনন্দৰ উৎসৱত পৰিণত হল আৰু সকলোৱে পলম আনন্দ লাভ কৰিলে তাৰপিছতে ভগৱন্তই এক পৰিকল্পনা কৰিছে যে হোৱা খিনি হৈ গল এতিয়া পৰৱৰ্তী কাৰ্যক্ৰমৰ নিকা আৰম্ভ কৰিব লাগে গতিকে ইয়াতে পদত কৈছে যে অনন্তৰে সভাত বখিল নাৰায়ণ প্ৰভু ভগৱন্তই এখন সভা অনুষ্ঠিত কৰিলে আৰু সেই সভাতে কি কৰিছে উগ্ৰসেনা আদি যত আছে মহাজন উগ্ৰসেনক ইতিমধ্যে ৰজা পাতিছে আমি সকলোৱে জানো মহা মহন্ত উগ্ৰসেন গতি উগ্ৰসেনকে আদি কৰি যিমান সন্তল মহন্তল আছে সকলোকে আমন্ত্ৰণ কৰিছে সত্ৰাজিতকৰ তথা ন্যায় ল আপুনি সত্ৰাজিতকো তালৈ মাতি নিছে মতাই নিছে যি সত্ৰাজিতে সেই কৃষ্ণক কলংক দিলে যে মোৰ সেই শমন্তক মণিটো নিশ্চয় কৃষ্ণই লৈ গল প্ৰসেন ঘূৰি অহা নাই নিশ্চয় প্ৰসেনক মাৰিলে কৃষ্ণই কিবা নিশ্চয় ঘটনা ঘটাই সেই কৃষ্ণই মোৰ ওপৰত প্ৰতিশোধ ললে কৃষ্ণই মণিটো বিচাৰিছিলে মই নিদিলো গতিকে সেইধৰণে কৃষ্ণই মণিটো নিলে বুলি যি কলংক দিছিলে গতিকে সেই কলংক মোচন হব লাগিব সত্ৰাজিত শোধন কৰিব লাগিব যিয়ে নহওক কৃষ্ণই এই সত্ৰাজিতো মতাই আনিছে সবাতে কঢ়িলা কৃষ্ণে মণিৰৰ কাহিনী যে সেই মণিটো আচলতে কেনেকৈ কলৈ গ'ল ক'ৰ পালেগৈ এতিয়া মণিটো কেনেকৈ কৃষ্ণই পালে এই গোটেই কাহিনীটো কৃষ্ণই তাতে কৈছে বিৱৰী যে সিংহে আগে মণি নিলে প্ৰসেনকো মাৰি যে প্ৰসেদ সত্ৰাজিতৰ ভাতৃ প্ৰসেদক যেতিয়া মণিটো দিছিল যে সেই মণিটো লৈ পেলাই প্ৰসেনে যেতিয়া মেগুয়া কৰিবলৈ গৈছিল গতিকে ঘোঁৰাৰ সহিতে সেই প্ৰসেণক মাৰি সিংহই কি কৰিলে মণিটো লৈ গল জাম্ববন্তই নিলে পাছে সিংহকো সংহাৰী তাৰপিছত সিংহক মাৰি জাম্ববন্তই কি কৰিলে মণিটো লৈ গল তাৰ পিছত কি কৰিলে পাছে তাৰ সুজগুৰি পখিলো বিবৰ আঠাই দিৱস যুদ্ধ ভৈল ভয়ংকৰ সেই মণিটো নি পেলাই জাম্ববন্তই নিজৰ গুহাৰ ভিতৰত থকা গাঁতত নিজৰ পৰিয়ালবৰ্গৰ ওচৰলৈ লৈ গল আৰু শিশু মলাবৰ কাৰণে সেই মণিটো ঢাইক দিলেগৈ আৰু কৃষ্ণই জানি সেই জাম্ববন্তৰ খোজ চাই চাই গৈ গৈ জাম্ববন্তৰ গাঁতত সোমাই মণিটো উদ্ধাৰ কৰিবৰ কাৰণে চেষ্টা কৰিলে আৰু আঠাইশ দিন তাতে কৃষ্ণই জাম্ববন্তৰ লগত যুদ্ধ কৰিব লগা হল কাৰণ জাম্ববন্তই মণিটো এৰি নিদিয়ে কিয় এৰি দিব এৰি দিব দিলেহেঁতেন যদি কৃষ্ণক চিনি পালেহেঁতেন ভবা নাই যে এয়া তৃজগতৰ প্ৰতি সেই প্ৰভু ৰাম গোটেই সাধাৰণ মনুষ্য বুলি ভাবি জাম্ববন্তই সেয়া কৃষ্ণৰ লগত যুদ্ধত প্ৰবৃত্ত হৈছে যুদ্ধ কৰিছে এদিন দুদিন নহয় আঠাইশ দিন আঠাইশ দিন যুদ্ধ কৰিছে বাৰু আগবাঢ়কচোন আই কৃষ্ণ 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 যুদ্ধ বুলি ক তুমি বাক মণি সমে কণা বিহা বিলে কাম সৰ্বজনে আমাৰ কবু লীল মনিনিলে নিলে পখে নকো মাডি আপুনারা কারা মকো কো ভুসাইনু আপুনে হেরা হট্রা জিতো আ঵ে লৈলো তোমি সবা কৰে খাই মণি দিলতাৰতে মহালাজে আৰু মুখে কৈলা সত্ৰতে কৃষ্ণ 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 অতি সুন্দৰ বৰ্ণনা এয়া পাছে যুদ্ধ শাৰী বুলিলেক তুতি বা কাম্বন্তই যুদ্ধত পৰাজয় স্বীকাৰ কৰিলে আৰু কৃষ্ণক তুতি কৰিছে কি বুলি তুতি কৰিছে যে হে ভগৱান হে কৃষ্ণ তুমিয়ে সেই শ্ৰীৰাম যি ৰামচন্দ্ৰৰ লগত আমি লগ হৈ সেই জানকীক উদ্ধাৰ কৰিছিলো গতিকে জানিলো গতিকে মোৰ দুখ ক্ষমা কৰা প্ৰভু তুমি অনাথৰ নাথ তুমি তীজগতৰ প্ৰতি গতিকে মই নাজানি তোমাৰ লগত যুদ্ধ কৰিলো গতিকে মোক ক্ষমা কৰা এই ধৰণে কৃষ্ণৰ চৰণত সলন কৰি মণিটো কৃষ্ণক গোটাই দিছে কেৱল মণিটোকে দিয়া নাই মণি সমে কন্যা বিহা দিলে ক আমাক কৃষ্ণ কৈছে যে কন্যাগৰাকীকো মণিটোৰ লগত মণিটোক দিছে লগতে কন্যাগৰাকীকো মোলৈ বিয়া দি দিলে আৰু সেই কন্যাগৰাকীলৈ মই আহিছোঁ এয়া আৰু শুনা প্ৰজাবশক সকলোকে কৈছে সভাত যে সৰ্বজনে আমাক বুলিলে হেনক কৰি মণি নিলে নাৰায়ণে প্ৰসেনকো মাৰি সকলোৱে সেইটোকে ভাবিছিল সকলোৱে সেইটোৱে কণাকনি কৰিছিল সত্ৰাজিতে তাকেই কৈছিল সত্যাজী বুলি ইয়াত যদিও নাম কোৱা কোৱা নাই তথাপিতো সত্ৰাজিতক সন্মুখত বহুৱাই কৈছে যে কি কৈছে যে মই মণিটো নিয়া নাই কিন্তু মোৰ মই বদনামী হৈ গলো আৰু সেই বদনামৰ পৰা মই নিজকে নিজে উদ্ধাৰ কৰিব লাগিব গতিকে মই কি কৰিলো সেই সত্যটো আৱিষ্কাৰ কৰিবৰ কাৰণে দেখুৱাবৰ কাৰণে মই নিজেই মোৰ বদনাম নাইকিয়া কৰিবৰ কাৰণে মই নিজেই তাৰ ব্যৱস্থা ললোঁ আৰু মই গ'লোঁ উমনিটো বিচাৰি গৈ গৈ কি পালোঁ যে সেইয়া পালোঁ মই ঘোঁৰাৰ অহিতে পোখেনক পালোঁ পখেন মৰি পৰি আছে ঘোঁৰা মৰি পৰি আছে তাৰপিছত সিংহক লগ পালোঁ সিংহৰ খোজ দেখিলোঁ জানিলোঁ সিংহই লৈ গ'ল আৰু সিংহৰ খোজ চাই চাই মই আগবাঢ়ি গ'লোঁ গৈ গৈ দেখিলো সিংহ মৰি পৰি আছে ভালুকৰ খোজ দেখিলো জানিলো ভালুকে সিংহক মাৰি মুনিটো লৈ গৈছে আৰু ভালুকৰ খোজ চাই চাই গৈ মই সেই জাম্ববন্তৰ লগত যুদ্ধ কৰিব লগা হ'ল গতিকে এয়াই আচলতে কাহিনী তাৰপিছত কৈছে আপোনাৰ কলংক গুচাই লৈ আপুনি নিজৰ কলংক মই নিজেই গুচালোঁ সেইৰা সত্বাজিত সেয়াই হৈছে শ্ৰীমন্তক মুনিৰ কাহিনী গতিকে এয়া তোমাৰ মণি মই উদ্ধাৰ কৰি আনিলো গতিকে তোমাৰ মণিটো তোমাৰ হাতত গতাই দিছো তুমি মণিটো লোৱা সবাকে দেখাই মণি দিলত আৰু হাতে মহখে লৈলা সত্ৰাজিতে সত্ৰাজিতে লাজ পাইছে অপমান পাইছে আৰু গোটেই কৃষ্ণৰ কথাখিনি মোৰ লক্ষ্যটো হৈছে সত্ৰাজিত সদ্ৰা যেতিয়া লাজ পাইছে যে মই মিছাকে কৃষ্ণক কলংক দিলো কৃষ্ণক বদনামী কৰিলো গতিকে সেই লাজত তেওঁ তলমূ কৰিছে আৰু তথাপিতো হাতখন পাতি তলমূ কৰি মণিটো লৈছে কৃষ্ণই আগবাঢ়ক কৃষ্ণ কৃষ্ণ হৰি সকলোৱে দেখিলে সকলোৱে জানিলে সকলোৱে গম পালে যে অ কাহিনী এয়া কথা এয়া সকলোৱে হৰি হৰি স্মৰণ কৰিছে সকলো হতভম্ব হৈছে সকলোৱে কথাটো সহজ ভাৱে লব পৰা নাই সকলো অন্তৰত আঘাত লাগিছে যে কৃষ্ণই মিছাকৈ কলংক পালে কৃষ্ণক মিছাকে কলংক দিয়া হল সেয়া আমাৰ নয়নৰ মণি প্ৰভু ভগৱন্ত কৃষ্ণক এনেধৰণে শাস্তি দিয়া হল এইটো ভাল কাম নহল সকলোৱে খেদ কৰিছে দুখ কৰিছে মিছা অপবাদ প্ৰভু পাৰিল কেনেকৈ যে প্ৰভুৱে অপবাদ পালে কিয় পাব লগা হল মণি লয়া সত্ৰাজিত গৈলা নিজৰ ঘৰ তাৰপিছত হোৱাটো হৈ গল এতিয়া মণিটো লৈ সত্ৰাজিতে নিজৰ ঘৰলৈ গৈছে আৰু মনত মিলি ল অনুতাপ নিৰন্তৰ কিন্তু সত্ৰাজিতে শান্তি পোৱা নাই অনুতাপ কৰিছে নিৰন্তৰ তেওঁ ভাবিবলৈ বাধ্য হৈছে লাজ পাইছে অপমান পাইছে আৰু বিবেক চিন্তাত অলপ হলেও তেওঁ দংশন হৈছে যে এয়া মই সঁচাকৈ ভুল কৰিলো মই বৰ ডাঙৰ ভুল কৰিলো মই অপমানিত হলো এয়া অপমানিত হবলগীয়া কাৰণেই আছে মই কৃষ্ণক আচলতে এনেধৰণে কলংকু দিব নালাগিছিলে মোৰ বিচাৰ মোৰ চিন্তা ভুল হল এই ধৰণে অনুতাপ কৰিছে দুখ কৰিছে আৰু এক অৰ্থত কবলৈ গলে এয়া প্ৰায়িত্ৰ হৈছে সত সত্ৰজিতৰ কিন্তু মুখ্য প্ৰায়চিত্ৰ হোৱা নাই দুখ কৰি অনুতাপ কৰে যিটো জন তাৰ একো প্ৰায়চিত্ৰ দুখ কৰি ভুল কৰি যেতিয়া অনুতাপ কৰে অনুতাপত দুগ্ধ হয় তেতিয়া এক প্ৰকাৰ প্ৰায়িত হয় কিন্তু সেয়া মুখ্য প্ৰায়িত্ৰ নহয় ঈশ্বৰৰ চৰণত কৃষ্ণৰ চৰণত শৰণ লৈ একান্তভাৱে স্বীকাৰ কৰি ভগৱন্তৰ নাম স্মৰণ কৰি নাম গাই মন শুদ্ধ যেতিয়ালৈকে নকৰে চিত্ৰ শুদ্ধ যেতিয়ালৈকে নকৰে তেতিয়ালৈকে মুখ্য প্ৰায়চিত্ৰ কেতিয়াও হব নোৱাৰে নহয় গতিকে সেই ভগৱন্তৰ চৰণ সেৱা ভগৱন্তৰ চৰণ সেৱা কৰি চৰণত শৰণ লৈ ভগৱন্তৰ গুণানুকীৰ্তন কৰি ভগৱন্তৰ নামেৰে গুণাৰ গুণানুকীৰ্তনেৰে নাম স্মৰণ কৰি নাম গাই যেতিয়ালৈকে মন পৰিষ্কাৰ কৰিব নোৱাৰে তেতিয়ালৈকে মুখ্য প্ৰাচী হব নোৱাৰে নহয় গতিকে ইয়াক অনুতাপ কৰিছে কিন্তু আৰু বহুত বাকী আছে সত্ৰজী শোধন হোৱা নাই সত্ৰাজিত শোধন হবলৈ বহুত বাকী আছে কাৰণ সত্ৰজিতৰ ভুল আছে সত্ৰাজিত সত্ৰজিত এতিয়ালৈকে কৃষ্ণৰ চৰণত শুলন লোৱা নাই এক শৰণীয়া হোৱা নাই এক দেও এক সেৱ একবিনে নাই কিয় এই তত্ত্বৰে কৃষ্ণৰ ওচৰত তেওঁ মন সমৰ্পণ কৰা নাই কৃষ্ণত মতি তেওঁ জন্মা নাই কৃষ্ণত ৰতি প্ৰীতি এতিয়ালৈকে জন্মা নাই তেওঁ বাধ্যত পৰি অকণমান সামাজিকভাৱে সমজুৱাৰ আগত লাজ পাইছে আৰু অকণমান অনুশোচনা কৰিছে যে মই ভুল কৰিলো সঁচাকে ভুল কৰিলো মই মিছাকে কৃষ্ণক উপমান দিলোঁ কিন্তু এয়া মুখ্য প্ৰায়চিত্ৰ হোৱা নাই সেই কথাখিনি কিন্তু আমি অনুভৱ কৰিব লাগিব পিছৰ পাঠে তাৰ সমিধান দিব ক'ব গতিকে আমি এয়া কালি আলোচনা কৰিছিলোঁ যে আঠাইশ দিন যুদ্ধ কৰিলে জাম্ববন্ত আৰু কৃষ্ণই সেয়াও আঠাইছ দিন লাগিলে জাম্ববন্তই কৃষ্ণক জানিবৰ কাৰণে কৃষ্ণক চিনি পাবৰ কাৰণে কিয় ললে গতিকে কথা কৈছে সেয়া আমি ইতিমধ্যে আলোচনা কৰিছো তথাপিতো কৈছো যে আমাৰ এইটো দেহ এই দেহটো পঞ্চ মহাভূতেৰে গঠিত খিতীয় পেজ মোৰ উদ্যম আমাৰ দেহটোত পাঁচটা বিষয় আছে ৰূপ ৰস গন্ধ স্পৰ্শ আৰু শব্দ আৰু এই দেহাটো চলি আছে ইন্দ্ৰিয়বিলাকৰ যোগেদি ইন্দ্ৰিয় দুবিধ জ্ঞানেন্দ্ৰীয় আৰু কৰ্মেন্দ্ৰীয় পাঁচটা জ্ঞানেন্দ্ৰীয় চকু নাক কাণ জিভা আৰু ছাল পাঁচটা কৰ্মেন্দ্ৰীয় হাত ভৰি মুখ শৌচ দুৱাৰ আৰু প্ৰস্ৰাৱ দুৱাৰ এই বিশটা তত্ত লৈ আমাৰ দেশটো চলি আছে আমি দেশটো পাইছো কিন্তু এই দেশটো জ্বৰ এই দেশটোক চৈতন্য শক্তি দি আছে কোনে আত্মা ঈশ্বৰে সমস্তই আত্মা প্ৰভু ভগৱন্ত সবাৰো হিয়াতহৰ স্বভাৱে আচন্ত যে ভগৱন্তই আত্মাৰূপে আমাক চৈতন্য শক্তি দি আছে সেইকাৰণে আমি অনাথৰ নাথ আমি অনাথ প্ৰভু নাথ গোটেই নিউক নাথ জগাই ঘোষাত আমি সদায় গৈ থাকো আমি অচেতনৰ নিউক নাথ জগাই হে প্ৰভু আমি অচেতন এটা জ্বৰ পৰাই এটা দেহা এটা মৃত দেহ এই দেহাটোক তুমি চৈতন্য কৰি চলাই আছা আৰু তুমি আছা কাৰণে মনে মনহন কৰিব পাৰে মনে মনন কৰিব পাৰে কাৰণে মনে ইন্দ্ৰ বিলাকক লৈ ভোগ কৰি আছে নহলে মনে একো কৰিব নোৱাৰে সেয়ে কোৱা হয় গোটেই চৈধ্য ভৱনৰ তত্বত সেই কথাটো আছে আত্মাৰ প্ৰসংগে মন ভৈল সচেতন মনত ৰাখে আছে জানা চৈধ্য ভুৱন গতিকে সেয়া মনৰ প্ৰভাৱ চৈধ্য ভুবনৰ সৃষ্টি আৰত সেই মনেই প্ৰভাৱ মায়াৰ অস্ত হিচাপে কাৰ্যকৰী শক্তি হিচাপে এটা একজিকিউটিভ মানে ছেক্ৰেটেৰীৰ দৰে মনে কাম কৰে আৰু সেই মনে এই দশ ইন্দ্ৰিয়ক লৈ ভোগ কৰি আছে ভোগ কৰে যতে কওঁ ইন্দ্ৰিয় আছে মনৰ অধীন মনৰ সেয়া আজ্ঞা পালি থাকে ৰাতি দিন আৰু সেই মনে কি ভোগ কৰে বিষয় ভোগ কৰে ৰূপ ৰক গন্ধ স্পৰ্শৰ শব্দ তাৰ কাৰণে মূল অষ্ট কি হাঠিয়াকুৰ সেই দশ দোষ ইন্দ্ৰীয় পঞ্চ জ্ঞানেন্দ্ৰীয় আৰু পঞ্চকৰ্মেন্দ্ৰীয় গতিকে এই জ্ঞানেন্দ্ৰীয় কৰ্মেন্দ্ৰীয় লগাই মনে যেতিয়া বিষয় ভোগত লাগি থাকিব তেতিয়া আচলতে আত্মা ঈশ্বৰৰ পৰা আমি আঁতৰি যাম আত্মা ঈশ্বৰক এতিয়া দৰ্শন নহয় আত্মা ঈশ্বৰক দৰ্শন কৰিবলৈ হলে বা জানিবলৈ হলে আমি বিষয় বিমুখ হব লাগিব তেতিয়াহে আমি শৰীৰ সন্মুখ হব পাৰিম গতিকে মায়ে বাধান্ত ভক্তি মাতৃ মেলা অন্ত দুই শানু মধ্যভাৱে আছা ভগৱন্ত গতিকে ভক্তি লাগিব ভকতি হব লাগিব গতিকে শেষত জাম্বন্তই ভাবিবলৈ বাধ্য হ'ল যে ইমান দিন মই লাগি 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 কিয় পৰা নাই কৃষ্ণক জয় কৰিব পৰা নাই সামান্য মনুষ্য গোটাই কিয় জয় কৰিব পৰা নাই নহয় বাকী আছে দিন বাগৰি গৈ আছে লাহে লাহে এটা এটাকৈ তত্ত্ব নিজে জানি আছে চিনি পাই আছে গতিকে দেহটো জনাৰ পিছত অন্ন এৰ আত্মমুখী চিন্তা আহি গ'ল আত্ম অন্বেষণত বৰ্তি হ'ল এতিয়া আন্ন আত্ম অন্বেষণত বৰ্তি হৈ শেষত নিজক আৱিষ্কাৰ কৰিলে যে এই বিশ তত্বৰ দেহাটোৰ লগত কি আছে মহতত্ব প্ৰকৃতি মন আৰু অহংকাৰ এই চাৰিটা বিশেষ তত্ব আছে গতিকে এই চাৰিটা তত্ত্বও জানিব লাগিব গতিকে এই চাৰিটা তত্ত্ব সমস্ত যেতিয়া তেওঁ হৃদয়ংগম হৈছে জানিছে যে ভগৱন্তই আচলতে কেনেকৈ লীলা কৰিলে প্ৰভু ভগৱন্তই কেনেকৈ সৃষ্টি সৰ্জন কৰিলে সৃষ্টি আৰম্ভ কৰিলে আৰু সৃষ্টি আৰম্ভ কৰি সেই ব্ৰহ্মাৰ যোগেদি কেনেকৈ চৈধ্য ভৱন সৃষ্টি কৰি এই জীৱসমূহ সৃষ্টি কৰিলে গতিকে সমস্ত জ্বৰ প্ৰায় জীৱ দেহত তেওঁ কেনেকৈ সেই বিৰাটৰ বিভূতি বিৰাট পুৰুষৰ অন্তজগত তেওঁক নিজে প্ৰৱেশ কৰি চৈতন্য শক্তি দি কেনেকৈ জগতখন চলাই আছে গতিকে সেই প্ৰভু ভগৱন্তই মোক চলাই আছে ভগৱন্ত শক্তি অবিহনে মই জৰ এই আত্মা ঈশ্বৰ দৰ্শন হল জামবন্তৰ লগে লগে সেই ব্যাসৰ দৰে ভগৱন্তক দেখা পালে সেই ব্ৰহ্মাৰ দৰে ভগৱন্তক দেখা পালে আৰু চিনি পালে যে এয়া কৃষ্ণ মোৰ প্ৰভু ৰাম কৃষ্ণ আৰু সেই দৰ্শন হোৱাৰ পাছত কৃষ্ণৰ চৰণত সেয়া শৰণ ললে শৰণ লৈ এয়া লীলাক্ৰমে সেয়া বিহা দিলে নিজৰ কন্যাক শ্ৰীমন্তক মণিটো যৌতুকত দিলে গতিকে এইখিনি কথা এনেধৰণে আগবাঢ়ি গ'ল কিন্তু এই সত্ৰাজিত কিন্তু সেয়া হোৱা নাই সত্যাজিতৰ সেই অনুশোচনা কিন্তু অহা নাই জাম্ব মন্ত্ৰৰ দৰে সত্ৰজিতে কিন্তু কৃষ্ণক এতিয়াও আবি আৱিষ্কাৰ কৰিব পৰা নাই যে কৃষ্ণ তত্ব এয়া কৃষ্ণ কোন কৃষ্ণ সাধাৰণ মানুহ বুলি কৃষ্ণক ভাবি আছে যে পৰম ঈশ্বৰ বুলি কৃষ্ণক এতিয়াও সত্যাজিতে ভাবিব পৰা নাই আৰু আমি পৰৱৰ্তী সময়ত সেই তাৰ প্ৰমাণ পাম যে সত্যাজিতৰ দৃষ্টিত কৃষ্ণ কোন যি কি নহওক পাঠে আমাৰ কথাখিনি ক'ব গতিকে এনেধৰণে মনত আগুণয় আৱে ভৈলা মহা হবে নষ্ট মিছা কাৰ্যে কৃষ্ণক বুলিলো অপবাদ গতিকে বৰ মিছাইতে কৃষ্ণক অপবাদ দিলো ত মহন্ত জনৰ মনে মিলিল বিষাদ কোনো কৰ্ম কৰি আছো ইটো গুচাইবোৰ ইটো দুখ কোনো কৰ্ম কৰিয়া গুচাইবোৰ ইটো দুখ গতিকে মোৰ এতিয়া কি কৰা যায় মোৰ এই যি যি দুখ হ'ল মই যি ভুল কৰিলোঁ তাক কেনেকৈ শুধৰণি কৰিম মই যি পাপ কৰিলো তাৰ প্ৰায় চিত্ৰ মই কেনেকৈ কৰিম মই যি দুখ কৰিলো তাৰ দণ্ড কি হ'ব পাৰে গতিকে সেইধৰণে ভাবিছে নিজে অলপ অনুতাপ কৰিছে তাৰপিছত মনলৈ ভাৱ আহিছে সিদ্ধান্ত ল'ব কি কৰিব যে কেনৰ মতে কৃষ্ণ মূত সুৱন্ত সন্তোষ কি কৰ্ম কৰিলে ভাল শৈৱন্ত আমাৰো গতিকে কৃষ্ণক মই কেনেকৈ সন্তুষ্ট কৰিব পাৰিম মিছাকে কৃষ্ণক দুখ দিলোঁ গতিকে এয়া মোৰ ভুল হ'ল গতিকে কৃষ্ণক সন্তোষ দিবলৈ কি উপায় আছে ভাবিছে গতিকে কিমতে এৰাইবো অ কি কৰ্ম কৰিলে ভাল হৰিবন্ত আমাৰ কিমতে এৰাইবো এইটো লোকৰ অধিকাৰ সেই যে মানুহে মোক ধিক্কাৰ দিলে মোক যে গালি পাৰিছে শপনি দিছে মোক যে নিন্দা কৰিছে মিছাকে কৃষ্ণক উপযোগ দিলো বুলি সেই অপযোগৰ পৰা মই এতিয়া কেনেকৈ বাচিব পাৰিম সেই ভাৱনাত এয়া সত্ৰাজিতে এতিয়া চিন্তা হৈছে চিন্তন আৰম্ভ হৈছে তাৰ পিছত সত্ৰাজিতে নিশ্চয় এটা মূৰ উলিয়াব কৃষ্ণ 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 আগবঢ়াই ক্ষুদ্ৰ জন মহিম কোপন জয়ে যিব নিদিবেকনৰ নাৰী কৃষ্ণ কলকম কো পাপী দিল কেন করে কৃষ্ণ লকর হপনি আਵੇ কিমতে রাউ কৃষ্ণৰ হাতত কোন এহিমতে ৰাতি দিনে গুণে সত্ৰ নে ভোজনে তাৰ হয় কৃষ্ণ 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 এয়া সত্যাজিতৰ অনুভৱ আত্ম অনুশোচনা যে অদ অদীৰ্ঘদৰ্শী মই অতি ক্ষুদ্ৰজন মই অদূৰদৰ্শী মই বেছি দূৰলৈকে চিন্তা কৰিব নোৱাৰো ভাবিব নোৱাৰোঁ যদি মই ভাবিব পাৰিলোহেঁতেন নিশ্চয় কৃষ্ণক কলংক নিদিলোহেঁতেন গতিকে স্পষ্ট হৈ গ'ল প্ৰমাণ হৈ গ'ল যে মই ভুল কৰিলোঁ মোৰ তাত ভুল আছে দুখ আছে মহমমতী মই পৰম কৃপন মই মহামোহমতী মই মূৰ্খমতী অল্পমতী আৰু মই পৰম কৃপন এই কৃপন শব্দটোৱে বিশেষ তত্ব বহন কৰিছে যে মই কৃপন কেনেকৈ কৃপন কাক কৃপন বুলি কয় যিসকল লোকে ধন সম্পদলৈ বেছি লোভ কৰে জাগতিক সু সম্পদৰ প্ৰতি যাৰ বেছি আসক্তি থাকে আৰু প্ৰাপ্ত সম্পত্তি ধন ঐশ্বৰ্য বিভূতি অকণো আনক এৰি দিব নোখোজে কাকো সহায় নকৰে কাকো নিদিয়ে কেৱল নিজকেই লাগে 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 কেৱল মই মই মূৰ মূৰ বুলি ভাবে তাৰ নামে আচলতে অহংকাৰ গৰ্ব সকলো তাত নিহিত হৈ আছে আৰু সেই শ্ৰীমন্ত মন্দিৰটো যিহেতু ঐশ্বৰ্যৰ মানে আকৰ ঐশ্বৰ খনি মণিৰ মহিমা কি কঢ়িব আৰু সুবৰ্ণ নিতৌ অষ্ট ভাৰ আঠ ভাৰকৈ সোণ ওলায় মণিটোৰ পৰা কিমান সম্পদৰ গৰাকী সেই মণিটো আৰু অন্যান্য সকলোখিনি মহিমা আমি জানোৱেই যে একো ব্যাধি বৰগো নাথাকে কোনো উপসৰ্গ নাথাকে বেমাৰ আজাৰ নহয় সাপে নে কামোৰে নুখোতে বাঘে নে কামোৰে গতিকে সেই মণিটো মই কৃষ্ণক দিব নোখোজিলোঁ মই পলম কৃপন মোতকৈ লোভী আৰু কৃপন কোন হ'ব পাৰে জেৱে জীবু জাৱে জীৱ তাৱে নিন্দি বেক নৰনাৰী মই যেতিয়ালৈকে জীয়াই থাকোঁ তেতিয়ালৈকে মই নৰনাৰী সকলো মানুহৰ লোক সমাজত নিন্দিত হ'ব লাগিব সকলোৱে মোক তিৰস্কাৰেই কৰিব লাগ কৰিব মই নিন্দাৰ পাত্ৰই হৈ থাকিব লাগিব কৃষ্ণক কটাইক কলংক পাপি দিলোঁ কেনেকৈ যে সঁচাকৈ মই কৃষ্ণক যে কি কলংক দিলো কেনে কলংক দিলোঁ এইবুলি অনুশোচনা কৰিছে তাৰপিছত যে লোকৰ সপনি আৰু কিমতে এৰাও যে সেই লোকৰ যি গালি সপনিৰ পৰা মই কেনেকৈ বাচো এতিয়া বাচি থাকিব পাৰোঁ কৃষ্ণৰ হাতত কেনেমতে ৰক্ষা পাওঁ যাওঁ কৃষ্ণৰ পৰা কেনেকৈ ৰক্ষা পাওঁ কৃষ্ণক দিয়া অপজসৰ পৰা মই কেনেকৈ পৰিত্ৰাণ পাওঁ এহিমতে ৰাতি দিনে গুণে সত্ৰাজিত ৰাতি টোপনি নাই দিনতো শান্তি নাই ৰাতিয়ে দিনে একেটাই চিন্তা সত্ৰাজিতৰ যে মই সঁচাকৈয়ে বৰ ডাঙৰ ভুল কৰিলো গতিকে এই ভুলৰ মই শুধৰণি কৰিব লাগিব নহ'লে মই সমাজত কেনেকৈ মুখ ওলোৱাম কেনেকৈ মই থাকিম সকলোৱে মুখ দেখিলে হাঁহিব ইটিকিং কৰিব শিকিনদালি কৰিব মই কেনেকৈ সমাজত জীয়াই থাকিম ভোজনে তাৰ স্বষ্ঠ নাহি চিত্ৰ তেওঁৰ চিত্ৰ স্থিৰ হোৱা নাই স্থিৰ কৰিব পৰা নাই শুওঁতেও শান্তি নাই খাওঁতেও শান্তি নাই একেটাই চিন্তা কেৱল একেটাই চিন্তা যে মই ডাঙৰ ভুল কৰিলো মই এতিয়া এখন সমাজত কেনেকৈ নাক উলিয়াম মই কেনেকৈ থাকিম কেনেকৈ চলিম কৃষ্ণ কৃষ্ণই আগবাঢ়ো কৃষ্ণক মনে মনে বুলে আছে কানন্ত ধুয়াটি তৈল কী থাকা ব্যক্তি জনে আপোনাৰ কষ্ট দেউ মৌ যৌ তুকৰিয়া দেও মই চে মন্ত কন্মনে পাইলে কুপা পাখরি সদন এহি নে উপায়ে তঙ্গ भूখিবা ক আনয়ে কুমতে তন তোহি বে কহান্তে এহি মনে নিস করে কৃষ্ণ কৃষ্ণ আই কৃষ্ণ সুন্দৰ হৈছে এয়া আমি চাইছো সতাজিতৰ চিন্তা কোন দিশে গতি কৰিছে ভাবিব লাগিব সকলোৱে ভাগৱতৰ তত্তই সেয়া ভাকায়ং ভাবুকে গকায়ং জ্ঞান উদ্ভৱ গতিকে ভাগৱতে আমাক ভবাইছে আমি ভাবিব লাগিব আমি সকলোৱে ভাবিছো যে সত্ৰাচী যে নিজৰ ভুল সংশোধন কৰিব খুজিছে কেনেকৈ সংশোধন কৰিব খুজিছে ইয়াত চাওক জাম্ববন্তই ভুল সংশোধন কৰিলে কিন্তু জাম্ববন্ত আৰু কৃষ্ণৰ মাজত পাৰ্থক্য আছে জাম্ববন্তই তুতি কৰিলে তুতি কৰি কৃষ্ণৰ চৰণত শৰণ ললে সেৱা কৰিলে ভুল স্বীকাৰ কৰিলে আৰু শেষত সেই মিত্ৰতা প্ৰভু ভগৱন্তৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰি মিত্ৰতা ৰক্ষা কৰি মনলৈ আহিলে ভাব চিন্তিলে ভাবিলে নিজৰ কন্যাগৰাকীক বিহা দিলে শ্ৰীমন্ত মণিটো যৌতুক হিচাপে দিলে কিন্তু সৈয়া একো শৰণৰ লয়ে কৃষ্ণৰ নাম সেই শৰণ আৰু লগত কৃষ্ণৰ নাম কৃষ্ণ তত্ত্ব সকলোখিনি পূৰ্ণ হৈছে কিন্তু জাম্বৱন্তৰ আৰু সেয়া ঈশ্বৰৰ ইচ্ছা আচলতে আমি সকলোৱে এই কথাখিনি জানো সকলো ঈশ্বৰ ইচ্ছাতে হৈ সেই জাম্ববন্তী ভালুকৰ কন্যা আমি তাত্ত্বিকভাৱে কথাখিনি ল'ব লাগিব যে ভগৱন্ত সকলোতে বিৰাজমান হৈ আছে